আজি এটা ইচ্ছাপূৰ্তি মন্ত্ৰৰ বিষয়ে আলোচনা কৰিম। বহুত শক্তিশালী মন্ত্ৰ হয় এইটো, আৰু এই মন্ত্ৰটো যেতিয়া আপুনি জপ কৰিব আপোনাৰ ভিতৰত এটা বেলেগ ধৰণৰ শক্তিৰ সঞ্চাৰ হ'ব। এই মন্ত্ৰৰ দ্বাৰা ল'ৰা ছোৱালীৰ বুদ্ধিৰ বিকাশ হ'ব, পঢ়া শুনাবোৰ সহজতে মনত ৰাখিব পাৰিব, স্মৃতি শক্তি বৃদ্ধি হ'ব। আপোনাৰ ভিতৰত যদি কনফিডেন্সৰ অভাৱ হৈছে, আপোনাৰ যদি বহুত বেছি ভয় লাগে, আপুনি মানুহৰ সৈতে কথা পাতোঁতে লজ্জিত অনুভৱ কৰে, এনেকুৱা ক্ষেত্ৰত এই মন্ত্ৰ আপোনাক বহুত বেছি সহায় কৰিব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কৰি দিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এই মন্ত্ৰটো সেই ব্যক্তিসকলেও জপ কৰিব পাৰিব যিসকলে বহুত ডিপ্ৰেশ্যনত ভুগি থাকে আৰু যিসকলে নিজকে নিসংগ অনুভৱ কৰে। ডিপ্ৰেশ্যন ফিলিং হয়, বহুত বেছি খং উঠে, কথাই প্ৰতি তৎক্ষণাত খং উঠি যায়, সকলো সময়তে মনটো বেয়া লাগি থাকে, অট'মেটিক কান্দোন আহি যায়। সেইসকল ব্যক্তিৰ বাবে এই মন্ত্ৰটো বহুত প্ৰয়োজনীয়। লগতে আপুনি চাকৰিৰ বাবে চেষ্টা কৰি আছে কিন্তু চাকৰি হোৱা নাই, নাইবা আপোনাৰ চাকৰিত প্ৰমোশ্যন হোৱা নাই। আপুনি পলিটিক্সত আছে কিন্তু আপুনি পলিটিক্সত আগলৈ যাব পৰা নাই। আপুনি বিচাৰে যে আপোনাৰ জীৱনত নাম, টকা পইচা সকলোবোৰ হওক, আপোনাৰ মুখত এটা উজ্জ্বলতা থাকক। মানুহে যেতিয়া আপোনাৰ সৈতে কথা পাতিব আপোনাৰ প্ৰতি আকৰ্ষিত হওক, এনেকুৱা ক্ষেত্ৰত এই মন্ত্ৰই 100% কাম কৰিব। আৰু সেই আচৰিত শক্তিশালী মন্ত্ৰটো এতিয়া আলোচনা কৰিম। সেই মন্ত্ৰটো হ'ল গায়ত্ৰী মন্ত্ৰ। এতিয়া বহুতে হয়তো ভাবিব পাৰে গায়ত্ৰী মন্ত্ৰটো আগতে শুনিছোঁ, গায়ত্ৰী মন্ত্ৰই এনেকুৱা কাম কৰিবনে? নিশ্চয় কৰিব, এই গায়ত্ৰী মন্ত্ৰ বহুত শক্তিশালী হয়। কিন্তু মই যিধৰণে ক'ম ঠিক তেনেকৈ এই মন্ত্ৰটো জপ কৰিলে মন্ত্ৰই কাম কৰিব। আৰু এনেকুৱাকৈ মন্ত্ৰটো জপ কৰিলে আপুনি মনতে বহুত শান্তি অনুভৱ কৰিব। আপুনি যিকোনো এঠাইত মন্ত্ৰটো জপ কৰিব পাৰে। এই মন্ত্ৰটো জপ কৰাৰ বাবে কোনো আসন পাতি লোৱাৰ প্ৰয়োজন নাই, ইয়াত কোনো দিশৰ প্ৰয়োজন নাই, যিকোনো দিশত থাকি আপুনি জপ কৰিব পাৰিব। মন্ত্ৰটো কেৱল আপুনি জপ কৰি থাকিব লাগিব, কিমানবাৰ মন্ত্ৰটো জপ কৰিলে সেইটো হিচাপ নকৰিব, কেৱল মন্ত্ৰটোৰ ওপৰত ধ্যান দিব। যেতিয়া আমি যিকোনো মন্ত্ৰ জপ কৰোঁ তাৰ চাইক'লজিকেল ইফেক্ট আমাৰ দেহত পৰে, আমাৰ আত্মাত সোমাই যায়। সেইবাবেই মন্ত্ৰটোত কনচেনট্ৰেশ্যন হোৱাটো বহুত প্ৰয়োজনীয়। আপুনি শান্তিমতে এঠাইত বহি ল'ব আৰু ভালদৰে মন্ত্ৰটো উচ্চাৰণ কৰিব। প্ৰনাউন সিয়েশ্যন অলপ ইফাল ইফাল হ'লেও কোনো কথা নাই, সেই বিষয়ত আপুনি বেছি চিন্তা কৰিব নালাগে। আপুনি মনৰ ভিতৰৰ পৰা মন্ত্ৰটো উচ্চাৰণ কৰিব। ঔম ভূৰ্ভুৱস্বঃ তৎসবিতুৰ্বৰেণ্যম ভাৰ্গদেৱস্থিমহি ধিয়ন পৃষদয়াত ঔম ভূৰ্ভুৱস্বঃ তৎসবিতুৰ্বৰেণ্যম ভাৰ্গদেৱস্থিমহি ধিয়ন পৃষদয়াত ঔম ভূৰ্ভুৱস্বঃ তৎসবিতুৰ্বৰেণ্যম ভাৰ্গদেৱস্থিমহি ধিয়ন পৃষদয়াত। ঠিক এইদৰে আপুনি মন্ত্ৰটো উচ্চাৰণ কৰি যাব লাগে, মনত এটা আনন্দৰ ভাৱ লৈ মন্ত্ৰৰ প্ৰত্যেকটো শব্দৰ ওপৰত ধ্যান দিব। এই মন্ত্ৰটো আপুনি এবাৰ জপ কৰি চাওক, তাৰপিছত অনুভৱ কৰিব আপোনাৰ মনটোৱে কিমান শান্তি পাইছে। আপুনি যিমান ইচ্ছা কৰে সিমানবাৰেই এই মন্ত্ৰটো জপ কৰি থাকিব, ইয়াত কোনো হিচাপ নকৰিব। আমাৰ আগৰ ভিডিঅ'ত যি ৱাটাৰ থেৰাপীৰ বিষয়ে কোৱা হৈছিল তাৰ লগতে এই মন্ত্ৰটো জপ কৰিব, বহুত ফাষ্ট ৰিজাল্ট পাব। কেৱল পানীখিনিৰ ফালে চাব, গায়ত্ৰী মন্ত্ৰটো জপ কৰিব আৰু পানীখিনি খাই দিব, আপোনাৰ ৱাটাৰ থেৰাপীও হৈ গ'ল আৰু গায়ত্ৰী মন্ত্ৰ জপ কৰাও হৈ গ'ল। এই গায়ত্ৰী মন্ত্ৰটো কেৱল মানুহৰ বাবেই নহয়, পশু পক্ষী গছ লতা সকলোৰে বাবে প্ৰয়োজন আছে। আপোনাৰ ঘৰত যদি কোনোবা গছৰ পুলি শুকাই গৈছে, সেই গছৰ পুলিটোৰ ওচৰত গায়ত্ৰী মন্ত্ৰটো জপ কৰিব। গায়ত্ৰী মন্ত্ৰটো জপ কৰাৰ সময়ত সেই গছৰ ডালপাতবোৰক চুই থাকিব, তাৰপিছত দেখিব সেই শুকাই যোৱা গছৰ পুলিটো আগৰ দৰে ধুনীয়া হৈ আহিব। এবাৰ কৰি চাওক, ই ভালদৰে কাম কৰে। এই মন্ত্ৰটো বহুত বেছি কঠিন নহয়, যেতিয়া আপুনি জপ কৰা আৰম্ভ কৰি দিব
लाइ लाइ आपनार बाबे बहुत बेसि सहज हो पड़िबो। साउक जीवनत असम्भव बोला कोनो कामे नाइ, हेबाबे एबार ए मन्त्रटो ट्राई करि साउक, रिजाल्ट बहुत पजिटिव पाबो। केनेकुवा लागिसे आमार भिडियोटो कमेन्ट बक्सत कबलै नापरिबो। आमी आहिम आको एटा नतुन भिडियोत, तेतियालै नमस्कार।